মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত ধেমেচি ৰাইজৰ বহুদিনীয়া সমস্যা সমাধানৰ পথত ৰাইজৰ সুৰক্ষাৰ স্বাৰ্থত নকৈ স্থাপন কৰা হ'ল আৰক্ষী ছাউনী। মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত বৃহত্তৰ মৰাণ অঞ্চলৰ ধেমেচি ৰাইজৰ নিৰাপত্তাজনিত এক বহুদিনীয়া সমস্যাৰ সমাধানৰ উদ্দেশ্যে মৰাণ আৰক্ষী থানাৰ অধীনত ধেমেচি গেৰেকনী চুকত নতুনকৈ স্থাপন কৰা হ'ল এখন আৰক্ষী ছাউনী। উল্লেখযোগ্য, মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত বৃহত্তৰ ধেমেচি অঞ্চলটোৰ আৰক্ষী থানাৰ পৰা বহুত দূৰ হোৱাৰ বাবে মৰাণ আৰক্ষী বা ধেমেচি অঞ্চলৰ ৰাইজৰ বাবে নিৰাপত্তাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছিল, যাৰ বাবে ৰাইজৰ অসুবিধা দূৰ কৰাৰ উদ্দেশ্য আগত ৰাখি জিলা প্ৰশাসনৰ সহযোগত ধেমেচি গেৰেকনী ৰূপজ্যোতি প্ৰাথমিক বিদ্যালয়ত পৰীক্ষামূলক আৰক্ষী ছাউনী স্থাপন কৰে, যাৰ বাবে যথেষ্ট উপকৃত হ'ব ধেমেচিবাসী। হয়, মানে কি হয়, আমাৰ মৰাণৰ পৰা এই ধেমেচিলৈকে, পথালিবামলৈকে, হালদিবাৰী এই অঞ্চলত মানে কি হয় দূৰ হয়। গতিকে কিবা এটা ঘটনা ঘটিলে আমি আহি পাওঁতে অলপ মানে সময় বেছি লাগি যায়। আৰু সেইটো কাৰণে আমি এছ এছ আৰ লগত যোগাযোগ কৰি আমি ভাবিছোঁ এই অঞ্চলত আমি এটা ফ'ৰ্চ ৰাখি দিম। তেতিয়াহ'লে আমাৰ তেতিয়া কি হ'ব, আমি সেইফালৰ পৰা আহি আমি ইয়াত কেতিয়াবা জিৰাব পাৰিম আৰু এই অঞ্চলত আমি অলপ পেট্ৰল চেট্ৰল কৰিব পাৰিম। সেইটো কাৰণে আমি ইয়াত এটা পাৰ্টি টেম্পৰেৰীভাৱে ৰাখিছোঁ। ৰাইজৰ সুবিধা হ'ব, ৰাইজৰ সুবিধা হ'ব, আমিতো ৰাইজৰ কাৰণে আছোঁ। গতিকে ৰাইজৰ যি আমি যি কাম কৰি আছোঁ অকল ৰাইজৰ কাৰণে কৰি আছোঁ। গতিকে আমি যিটো ৰাইজৰ সহযোগিতা ৰাইজে আছে, ৰাইজে সহযোগ কৰিছে। এখন স্কুল আছিলে, সেই স্কুলখন মানে বৰ্তমান ইয়াত মানে হেৰি নাই, এবান্দন কণ্ডিশ্যন আছে, ইয়াৰ স্কুলখন বেলেগত নি পেলাই এটাচ কৰিলে। গতিকে আমি তেওঁলোকৰ লগত আলোচনা কৰি আমি ফৰ দ্য টাইম বিং টেম্পৰেৰীভাৱে ইয়াত এটা মানে জিৰণি হিচাপত আমি এই কৰিছোঁ। জিৰণি ঘৰ মানে আমি আহিলোঁ, ইয়াতে বহিলোঁ, আমি পেট্ৰলিং কৰিলোঁ, কেতিয়াবা ৰাতি আমি ইয়াতে অলপ কেতিয়াবা দহটালৈকে থাকিলোঁ, এনেকুৱা আৰু জাষ্ট আমাৰ ৰেষ্ট। আমি এতিয়া য'ত থিয় হৈ আছোঁ এইখন ধেমেচি, বৃহত্তৰ ধেমেচি অঞ্চলৰ কেৰেকনী ৰূপজ্যোতি প্ৰাথমিক বিদ্যালয়। অসম চৰকাৰৰ শিক্ষা ক্ষেত্ৰৰ অধীনত এই ৰূপজ্যোতি কেৰেকনী প্ৰাথমিক বিদ্যালয়খন ধেমেচি উচ্চ মাধ্যমিক বিদ্যালয়ৰ লগত চামিল কৰি দিয়ে এই যোৱা মাহৰ পৰা। আৰু এই স্কুলৰ ছাত্ৰ ছাত্ৰী শিক্ষক সকলো ধেমেচি উচ্চ মাধ্যমিক বিদ্যালয়ৰ লগত একেলগে পৰৱৰ্তী সময়খিনিত শিক্ষাবৰ্ষত শিক্ষা গ্ৰহণ কৰিব। আৰু এই বিদ্যালয়ৰ যি গৃহ ভৱন আছিলে ইয়াৰ সকলোখিনি আন্তঃগাঁথনি এখন বিদ্যালয়ৰ কাৰণে সম্পূৰ্ণ আছিলে। আৰু এই খালী হৈ থকা বিদ্যালয়খনত এই অঞ্চলটো ধেমেচি, বৃহত্তৰ ধেমেচি অঞ্চলৰ প্ৰায় ইয়াত ডেৰ হাজাৰৰো অধিক পৰিয়ালে এই বৃহত্তৰ অঞ্চলটোত বাস কৰে। এই অঞ্চলটো শান্তি শৃংখলা নিয়ন্ত্ৰণ কৰি ৰাখিবৰ কাৰণে ৰাইজৰ বহুদিনৰ পৰা এটা দাবী আছিলে যে আৰক্ষী বাহিনীৰ এটা ছাউনী এই অঞ্চলত দিব লাগে। আৰু ৰাইজৰ এই প্ৰবল দাবীক আৰক্ষী প্ৰশাসনে সন্মান জনাই এই ধেমেচি অঞ্চলৰ কেৰেকনী ৰূপজ্যোতি প্ৰাথমিক বিদ্যালয়ত আৰক্ষীৰ এটি ছাউনী ইয়াত মানে স্থাপন কৰিবলৈ প্ৰশাসনে যত্ন কৰিছে। আৰু সমগ্ৰ অঞ্চলটোৰ ৰাইজে আৰক্ষী প্ৰশাসনক কৃতজ্ঞতা জ্ঞাপন কৰিছে যে শান্তি শৃংখলা নিয়ন্ত্ৰণ কৰি ৰখা। তাৰোপৰি এই অঞ্চলটো শিৱসাগৰ জিলাৰ লগত সীমামূৰীয়া অঞ্চল, ইয়াত বাট পথ নিতাই পুখুৰীৰ পৰা পোনপটীয়াকৈ মৰাণলৈ সংযোগ আছে। মৰাণ থানাৰ পৰা এই অঞ্চলটোলৈ প্ৰায় 26-27 কিলোমিটাৰ দূৰত্ব আছে। গতিকে এই এটা ইমান এটা বৃহত্তৰ দূৰত্বৰ কাৰণে এখন মৰাণ থানাৰ পৰা ইয়াত শান্তি শৃংখলা নিয়ন্ত্ৰণ কৰিবৰ কাৰণে অলপমান অসুবিধা হয়। সেইকাৰণে ইয়াত এটা আৰক্ষী ছাউনী প্ৰতিষ্ঠা কৰি মৰাণ থানাত লগত সম্পূৰ্ণ সম্পৰ্ক ৰক্ষা কৰি গাঁওৰক্ষী বাহিনীৰ লগতে আৰক্ষী প্ৰশাসনে এই অঞ্চলৰ শান্তি শৃংখলা নিয়ন্ত্ৰণৰ এই কাৰ্যসূচী